নমস্কাৰ, এয়া মই ৰাতিৰ সাজত আজি মটন কাৰী বনালোঁ। যিহেতু আনিলে খাবলৈ কিন্তু বহুত টেষ্টি হৈছিলে। মই এতিয়া কেনেদৰে বনালোঁ আপোনালোকক দেখুৱাবলৈ লৈছোঁ। যিহেতু সকলোৰে ৰন্ধন প্ৰণালী বেলেগ বেলেগ হয়, আহকচোন মই কেনেদৰে বনাওঁ আপোনালোকক দেখুৱাওঁ। কৰি ল'লোঁ আৰু এইফালে আদা নহৰু জলকীয়া পেষ্ট কৰি ল'লোঁ আৰু পিঁয়াজখিনি কাটি ল'লোঁ। এতিয়া মই আটাইখিনি বস্তু ৰেডি কৰি ল'লোঁ। মছলা বুলিবলৈ মই আদা নহৰু জলকীয়া জিৰা পাঁচফোৰণ ধনিয়াৰ গুড়ি আৰু ৰঙা জলকীয়াৰ গুড়ি দি দিছোঁ। মোৰ ৰন্ধন প্ৰণালী চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবচোন, কাৰণ আপোনালোকৰ এটি এটি কমেণ্টে ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। যদিহে ভাল লাগিছে সকলোৱে বাৰু লাইক কৰিব। মোৰ ৰন্ধন প্ৰণালী প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।